আজি আমাৰ মডেল হৈছে জুবলি। একচুৱেলি তাই মোৰ মডেল নহয়, তাই মোৰ ষ্টুডেণ্টে হয়। তাইক ফাৰ্ষ্টতে ফেচটো CTM কৰি দেন মই প্ৰাইমাৰ সানি তাইৰ মুখত ফাউণ্ডেশ্যন এপ্লাই কৰিলোঁ। বাকী আৰু এয়া আপোনালোকে এই লুকটো একদম চিম্পল লুক হয়। আপোনালোকে দেৱালীত ক'ৰবাত ফুৰিব যাব সময়ত বা এনেও ক'ৰবাত ওলাই যোৱাৰ সময়ত আপোনালোকে এইটো মেকআপ কৰিব পাৰে। বিয়া চিয়া খাবলৈ যোৱাৰ সময়ত যিয়ে মানে ছেটেল নিউড মেকআপ ভাল পায় তেওঁলোকৰ বাবে এইটো মেকআপ বহুত ভাল হয়। তাৰপিছতে মই ফাউণ্ডেশ্যনখিনি লগাই তাইক অলপমান ব্লাছাৰ এপ্লাই কৰাৰ পিছত মুখখনত অলপমান হাইলাইটাৰ এপ্লাই কৰি দিছোঁ। তাৰপৰা ইয়াত আইব্ৰটো ফিল আপ কৰি আইব্ৰ বনোৱা হৈ গ'ল আৰু এতিয়া একদম চিম্পল আই মেকআপ এটা কৰিছোঁ। যিহেতুকে তাই মানে পিংক আউটফিট পিন্ধিছে, তো সেইমতে মিলায়ে তাইক মানে পিংক কালাৰৰ আই শ্বেডো দিছোঁ আৰু অকণমান ব্ৰাউন কালাৰ স্মাচ কৰি দিছোঁ। আৰু তেনেকৈ আণ্ডাৰ আইটো অকণমান ব্ৰাউন কালাৰ অকণমান স্মাচ কৰি দিছোঁ। বাকী এটা লিপষ্টিকটো ক্লিন কৰি পেলাই তাইক অলপ পিংকিছ টোনৰ এটা লিপষ্টিক দি দিয়া হৈছে। বাকী আপোনালোকে তাইৰ লুকটো কেনেকুৱা লাগিলে কমেণ্টত জনাবচোন। আৰু এয়া তাইৰ ফাইনেল লুকটো। তাৰপিছতে আৰু বাকী আপোনালোকে বাৰু মই দিয়া 50 days 50 actsৰ ভিডিঅ'বোৰ চাই আছে নাই, সেই ভিডিঅ'খিনি চাই আপোনালোকে বস্তুবোৰ ভালদৰে বুজি পাইছে নাপাইছে মোক কমেণ্টত জনাব, তেতিয়াহে মই গম পাম। বাকী সকলোলৈকে দেৱালীৰ শুভেচ্ছা থাকিলে। ধন্যবাদ।